এখন অদ্ভুত ঠাই যত মহিলাৰ প্ৰৱেশ নিষিদ্ধ কিন্তু কিয় কি ৰহস্য আছে সেই ঠাইখনত কি দোষ কৰিলে মহিলাসকলে যাৰ বাবে প্ৰৱেশ কৰিলেই বিপদত পৰিব মহিলাসকল পৃথিৱীৰ এনে বহুতো ঠাই আছে যত মহিলাসকলক যাবলৈ দিয়া নহয় হয়তো আপুনি পূৰ্বেও এই কথা শুনিছে কিন্তু এনেবোৰ কথাৰ বাবে পুৰুষ আৰু মহিলাৰ মাজত সমতাৰ কথা অৰ্থহীন যেন লাগে নহয় জানো ভাৰতকে ধৰি পৃথিৱীৰ বহুতো দেশত এই প্ৰথাবোৰ চলিয়ে আছে কিন্তু আজি আমি আপোনালোকক কম এখন অদ্ভুত ঠাইৰ কথা য'ত মহিলাসকলক প্ৰৱেশ কৰিব দিয়া নহয় আৰু কাৰণ জানি আপুনিও আচৰিত হ'ব জাপানৰ এখন ঠাই ওকেনোশিমা দ্বীপ 700 বৰ্গমিটাৰ জুৰি বিস্তৃত এই দ্বীপটোত চতুৰ্থৰ পৰা নৱম শতিকালৈ কোৰিয়া উপদ্বীপ আৰু চীনৰ মাজত বাণিজ্যৰ কেন্দ্ৰবিন্দু হিচাপে আছিল বুলি কোৱা হয় এই দ্বীপটোৱে পবিত্ৰ স্থানৰ মৰ্যাদা লাভ কৰিছে আৰু মহিলাসকলক এই দ্বীপটোলৈ যাবলৈ অনুমতি প্ৰদান কৰা নহয় এই দ্বীপটোত সপ্তদশ শতিকাত এটা মন্দিৰ নিৰ্মাণ কৰা হৈছিল আৰু সেই মন্দিৰটোত আছে বহু নিয়ম নীতি যাৰ বাবে মহিলাসকলক যাবলৈ দিয়া নহয় কিন্তু কেৱল মাত্ৰ মহিলাসকলৰ বাবে নহয় পুৰুষসকলেও মানি চলিব লাগিব বহুতো নিয়ম সেই ঠাইত যোৱা পুৰুষসকলে এক প্ৰথা অৱলম্বন কৰিব লাগিব কিন্তু কি প্ৰথা অৱলম্বন কৰিব লাগিব পুৰুষসকলে হয়তো আপোনাৰ মনত প্ৰশ্ন উত্থাপন হৈছে ৰব সকলোবোৰ কৈ আছো এই দ্বীপটোলৈ যোৱাৰ আগত পুৰুষসকলে উলংগ হৈ গা ধুব লাগে আৰু ইয়াত নিয়ম ইমানেই কঠোৰ যে বছৰত 200 জন পুৰুষে দ্বীপটোত ভ্ৰমণ কৰিব পাৰে হয় কেৱল মাত্ৰ 200 জন পুৰুষেহে এটা বছৰত ভ্ৰমণ কৰিব পাৰে সেই দ্বীপটোত লগতে দ্বীপটোত যোৱাৰ পূৰ্বে উলংগ হৈ গা ধুব লাগিব পুৰুষসকলে তাতোকৈও ডাঙৰ কথা এইটো যে পুৰুষসকলে কাৰো আগতেই নোৱাৰিব মুখ খুলিব অৰ্থাৎ তেওঁলোকৰ অভিজ্ঞতাৰ কথা কাৰো আগতেই প্ৰকাশ কৰিব নোৱাৰিব সঁচাকৈ আচৰিত যদি পুৰুষসকলে সেই দ্বীপটোলৈ যায় সেই দ্বীপটোত যোৱা যি অভিজ্ঞতা আছে সেই সকলোবোৰ কাৰো আগতে প্ৰকাশ কৰিব নোৱাৰা কথাষাৰে হয়তো আপোনাকো আচৰিত কৰি তুলিছে কিন্তু সঁচাকৈয়ে নোৱাৰে এতিয়া প্ৰশ্ন উত্থাপন হয় কিয় মহিলাসকলক তালৈ যাবলৈ দিয়া নহয় আচলতে দ্বীপটো পূৰ্বৰে পৰা খুবেই বিপদজনক কোনো নিৰাপত্তা নাই সেই দ্বীপটোত ভয়ংকৰ বিপদত নপৰিবলৈ এই নিয়ম জাৰি কৰা হৈছে বুজিলেনে আচলতে সেই দ্বীপটো পূৰ্বৰে পৰা খুবেই বিপদজনক বুলি জানিব পৰা গৈছে য'ত কোনো নিৰাপত্তাই নাই আৰু মহিলাসকলে যাতে কোনো ধৰণৰ বিপদত নপৰে তাৰ বাবেই এই অদ্ভুত নিয়ম জাৰি কৰা হৈছে সেই ঠাইত ডিজিটেল ডেস্ক ৰিপৰ্ট অসম লাইভ 24